যোৱা মই ছোৱালীক লৈ পেলাই যাম, অকণমান ওলাই তাইকো দেখাই আনিম পূজা। কিন্তু এতিয়া যোৱা নহ'ব, মানে মাৰ ভৰি বিষ যে, মায়ে বেছি দূৰ খোজকাঢ়িব নোৱাৰে, মায়ে মানে অলপ সময় বেছিকৈ থিয় হৈ থাকিব নোৱাৰে, মায়ে কৈছে ভৰিটোৰ বিষ বেছি, মানে যাওঁ তাকে যোৱা নহ'ব, সেই ঘৰতে আছোঁ। সেইকাৰণে মই এতিয়া আবেলি হ'ল, ময়ো শুইছিলোঁ অকণমান, অকণমান শুই সাৰ পালোঁ। সাৰ পাই পেলাই ভাবিছোঁ মই এতিয়া গৈ পেলাই অকণ আগফালে বহোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, সেয়া আহি পেলাই আগফালে বহিছোঁ। আজি আকৌ পূজা চোৱা বতৰটো ধুনীয়া, কালি আকৌ বৰষুণ আছিলে বতৰটো, পিছবেলা মানে সন্ধিয়ালৈ এৰিলে বাৰু পূজা চাবলৈ যোৱাৰ টাইমলৈ, আজি আকৌ ধুনীয়া ৰাতিপুৱাৰ পৰা ৰ'দ দিছে, ভাল হ'ব। আজি যেনে পূজা চাবলৈ যাব সেইসকলৰ কাৰণে ভাল হ'ব আৰু বতৰটো, আজি ধুনীয়া এনেকুৱা বতৰতে পূজা চাই ভাল লাগে, বৰষুণ দি থাকিলে বেয়াও লাগে। নমস্কাৰ, মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি হৈছে নেক্সট ডে, কালি আৰু ভিডিঅ' কৰাই নহ'লে, আজি পূজাও শেষ হ'ল, আজি হৈছে দশমী, পূজা পূজা কওঁতে কওঁতে পূজা শেষেই হ'ল। আপোনালোকৰ পূজা কেনেকুৱা গ'ল জনাবচোন, মইতো বাৰু চোৱাবলৈ যোৱাই নাই পূজা, সেয়ে তাকে সেয়া আগফালে এতিয়া চাইছোঁহি আকৌ আহি পেলাই, তাকে চাই থাককচোন ভিডিঅ'টো তেন্তে। এইফালে মায়ে মিঠৈ, পকা মিঠৈ বনাবলৈ লৈছে, পকা মিঠৈ লাড়ু বনাবলৈ লৈছে, তাকে দেখাম আপোনালোকক কেনেকৈনো বনায়। ময়ো জানো বাৰু বনাবলৈ, জানো মানে মাৰ নিচিনা পাৰফেক্ট নহয় বাৰু, মই শিকিছোঁহে মাৰ পৰা বনাবলৈ। মই শিকিছোঁ মানে যোৱাবাৰ মাঘৰ বিহুতহে মই বনাইছিলোঁ প্ৰথম মিঠৈ লাড়ু, তথাপি মাৰ নিচিনা পাকটো নাহিলে বাৰু, হ'বগৈ আৰু লাহে লাহে কৰোঁতে কৰোঁতে হৈ যাবগৈ বাৰু। তাকে এতিয়া দেখাম মায়েনো কেনেকৈ বনাইছে, দেখাম বাৰু আপোনালোকক। এয়া প্ৰথমতে কেৰাহীটোত অকণমান পানী দি লৈছে, অকণমান এইকণ পানী দি লৈছে, এতিয়া তাত মিঠৈ দিব। ইফালে সেয়া জালুক আৰু কি খুন্দি যাবা, জালুকে ইলাচীয়ে খুন্দি লৈছে, গুড়ি কৰি ভাজি পেলাই গুড়ি কৰি লৈছে খুন্দি। এতিয়া এয়া ইয়াত মিঠৈখিনি দি দিলে, পানীখিনিত মিঠৈ ইমানখিনি দি দিছে, আন্দাজ মতে কোনো জোখ নাই আৰু। ইমানখিনি মিঠৈ দি দিছে এতিয়া ইয়াত, এয়া এইখিনি উতলিছে আৰু গলি পেলাই গোটেইখিনি নাইকিয়া হ'ব, ভালকৈ পাক আহিব লাগিব। পকা মিঠৈ বনাবলৈ মিঠৈটোৱে মেইন আৰু, মিঠৈটো ভাল হ'লে লাডু ভাল হয়। মায়ে পিছে ধুনীয়া বনায় লাডু। এয়া মিঠৈ ধুনীয়াকৈ উতলি গ'ল, এতিয়া এয়া ইলাচি আৰু জালুকৰ গুড়াখিনি দি দিলে, এতিয়া ইয়াৰ জোখটো কেনেকৈ চাই দেখাম ৰ'ব আপোনালোকক। ইয়াৰতো পাকটো হ'লনে নাই, ইয়াত বেপিনে পানী লৈ লৈছে, পানীত অকণমান মায়ে দি দিছে, দেখিছে নাই তলত গোট খাই গ'ল মিঠৈখিনি, মানে লাড়ু বনোৱা জোখত হৈ গ'ল। এয়া এতিয়া ইয়াৰ এইখিনি হৈ গ'ল লাড়ু বনাবৰ কাৰণে জোখত। এতিয়া গেছ বন্ধ কৰি দিলে, এইফালে এইফালে এইখিনি পিঠাগুড়ি চালি লৈছে, এয়া চালা পিঠাগুড়িখিনি, এয়া মিঠৈখিনি ঠাণ্ডা হৈ গ'ল, এতিয়া ইয়াৰ লগত সানি ল'ব ধুনীয়াকৈ। মা তলত বহিব নোৱাৰে যে এইপিনে এয়া ওখত উঠাই দিছে, সেইফালে সেয়ে জানো মুহাৰ ওপৰত উঠাই দিছে, তুল মুহা চবৰ ওপৰত উঠাই দিয়ে। এয়া এইখিনি ধুনীয়াকৈ ইয়াত সানি ল'ব জোখমতে,
গোটেইখিনি পিঠাগুড়ি একেবাৰতে দিয়া নাই, নহ'লে শুকাই যাবগৈ নহয়। কম কমকৈ পিঠাগুড়ি লৈ লৈ ইয়াৰ পৰা মিঠৈ ইয়াত মিক্স কৰি কৰি আৰু এয়া বনাই আছে এনেকৈ এনেকৈ এইটো। ভালকৈ মুঠিয়াই মুঠিয়াই ইয়াত থৈ যাব আৰু এইয়া এইয়া হৈ গ'ল। ধৰিলে আৰু এনেকৈয়ে এটা এটাকৈ গোটেইখিনি বনাই ল'ব। দুটা হৈ গ'ল, এতিয়া এনেকৈ আটাইখিনি বনাই ল'ব। মই একেবাৰে পিছত আপোনালোকক দেখাম গোটেইখিনি হৈ গ'লে। এফালে এইটো মই এটা লৈছোঁ খাই চাওঁ এতিয়া কেনেকুৱানো হৈছে। এইফালে আমাৰ ষ্টিকলি এইজনী ক'ত খেলি আছে, এইজনী খেলি আছে তাই ইয়াত। এয়া ইমানখিনি হৈছেগৈ বনাই। এয়া পিঠাগুড়ি ভজা পিঠাগুড়ি চালি লৈছে দেই, কেঁচা পিঠাগুড়ি নহয়, আকৌ ভাজি লোৱা পিঠাগুড়ি সবেই জানে চাগে। তথাপিও আমাক কেনেকৈ বনায় মই সেইটোহে দেখাব গৈছোঁ, কৈ দিছোঁ আৰু নজনাসকলৰ কাৰণে সহায় হ'ব। আৰু ইমানখিনি মিঠৈ আছে, এইখিনিৰ কাৰণে হ'ব কেনে মা নে আৰু লাগিব? সেইখিনিৰ কাৰণে আৰু মিঠৈ লাগিব ন? এইখিনি লাডু হৈ গ'লে বনাই পেলাই ইমানখিনি হ'ল, সিমানকণ মিঠৈ আৰু সেইখিনি পিঠাগুড়ি দি পেলাই ইমানখিনি লাডু হ'ল। এয়া ধুনীয়া হৈছে, মই এটা খাই চাইছিলোঁ, টেষ্টি হৈছে। সন্ধিয়া চাহ খাই কৰি আজৰি হ'লোঁ, এতিয়া ভাবিছোঁ পেকিং ষ্টাৰ্ট কৰোঁ, মানে মই পৰহিলৈ যামগৈ, শুকুৰবাৰে যামগৈ আৰু সেইকাৰণে ভাবিছোঁ পেকিং আজিৰ পৰা ষ্টাৰ্ট কৰোঁ। বহুতখিনি আছে যিহেতু একেদিনাইতো নহ'ব, আৰু কাইলৈ দিনটো এনেও বেয়াই লাগি থাকিব, অতো দিনৰ মূৰত যামগৈ, কাইলৈনো ক'ত চাগে ভালকৈ পেকিং কৰা হ'ব। তাকে ভাবিছোঁ আজিয়ে, এতিয়া অকণমান আজৰি আছোঁ, মানে ছোৱালী অকণমান শুইছিলে, উঠিলে, উঠি মাহঁতৰ লগতে আছে, ভাবিছোঁ এই সময়খিনিতে মই পেকিংখিনি কৰি লওঁ। মানে পেকিং কৰিম অলপ চলপ আগতে গোটেই যিখিনি বস্তু আছে সেইখিনি এবাৰতে উলিয়াই লওঁ, নহ'লে বহুত খেলিমেলি হয়। এফালৰ পৰা যদি ভৰাই গৈ থাকোঁ কিছুমান বস্তু থাকি যাব, আকৌ তাত গৈ দৰকাৰ হ'ব। ইয়াত থাকিলে অইন প্ৰব্লেম নাই, মোৰ তাত গৈ দৰকাৰ হ'লে দিগদাৰ হ'ব। সেইকাৰণে ভাবিছোঁ গোটেইখিনি একেলগে উলিয়াই লওঁ, তেতিয়াহে এটা এটাকৈ পিছত ভৰাই দিলে পটককৈ হৈ যাব উলিয়াই ল'লে। তাকে ভাবিছোঁ কৰি লওঁ এই টাইমখিনিতে। সেয়াই আৰু, বেয়াতো লাগিছে বাৰু, বহুত দিনে থাকিলোঁ তাই হোৱাৰ পিছত। মই তাই ফেব্ৰুৱাৰীত হৈছিলে, মই 4 দিনৰ দিনাই আহিছোঁ ইয়ালৈ, তাৰপৰাতো ইয়াতে আছোঁ। দুবাৰ গৈছিলোঁ কিন্তু কেইদিনমানৰ কাৰণে দুবাৰ গ'লোঁ তালৈ, এইবাৰহে একেবাৰে যোৱা হ'ব আৰু। সেয়া বহুত দিনেই হ'ল, ছোৱালী এতিয়া ডাঙৰ হৈছে, ময়ো একেবাৰে সুস্থ হ'লোঁ, যেতিয়া মোৰ ভালকৈ চব কৰিব পৰা হ'লোঁ, তাইও ডাঙৰ হ'ল, যেতিয়া যাবতো লাগিবই ন তালৈ। সেয়ে তাকে এতিয়া এইখিনি কৰি লওঁ। এইফালে এইখিনি বস্তু ইয়াত উলিয়াই লৈছোঁ, এয়া বস্তু ইয়াত, আৰু এফালে এইবোৰ ছোৱালীৰ কাপোৰ ইয়াত আছে আধা, ইয়াতো আছে, ইয়াত বহু আধাখিনি বস্তুহে আছে, আৰু ইটো সিটো বস্তু আছে বাৰু মোৰ। এইখিনিকে উলিয়াই লৈছোঁ বৰ্তমান, বেগটো উলিয়াই লওঁ, ভৰাই লওঁ। মই এবাৰ যিহেতু গৈছিলোঁ, মই কিহত আগষ্টত গৈছিলোঁ, আগষ্টত গৈছিলোঁ, মই আগষ্টত যাওঁতে মই বহুতখিনি বস্তু লৈ গ'লোঁ, তাত থৈ আহিলোঁ, তথাপিও বহুত এতিয়াও বস্তু আছে। এইখিনি এতিয়া বেগটো উলিয়াই ভৰাই ল'ম, বেগত তাই কাপোৰখিনি দিম, তাই বাস্কেটটোতহে মোৰ কাপোৰখিনি লৈ যাম, মোৰ কাপোৰ বহুত বেছি নাই বাৰু। সেইখিনি তাকে এতিয়া ভৰাই লওঁ। আজি ভিডিঅ'টো তেন্তে এইখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে আহিছোঁ।
ছোৱালীৰ ফুটি দেখি ভিডিঅ'টো নকৰাকৈ থাকিব নোৱাৰিলোঁ, সেইকাৰণে ভাবিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। সেইকাৰণে শেষতে ভিডিঅ'টো লগাই দিছোঁ মই। Oh!